হেল্ল' এভৰিৱান, আজি মই বনাব লৈছোঁ পিঠাগুড়িৰ বৰফি। বহুতে কম সময়তে হৈ যোৱা এটা বৰফি। ঘৰলৈ যদি কোনোবা আলহী আহে নহয়, আপোনালোকে একদম ফটাফট বনাই পেলাই তেওঁলোকক চাহৰ লগত এই বৰফিটো দিব পাৰে। বহুতে বেছি টেষ্টি হয় আৰু লগতে একেবাৰে কম সময়তে বনাব পৰা এটা পিঠাগুড়িৰ বৰফি হয়। মই পিঠাগুড়ি বৰফি আগতো বনাইছোঁ, কিন্তু তাতকৈও বহুত বেছি সহজতে আপোনালোকে এই বৰফিটো বনাব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম। পিঠাগুড়িৰ বৰফি বনাবৰ কাৰণে মই ঘৰত থকা চাহ খোৱা কাপেৰে 2 কাপ পিঠাগুড়ি লৈ লৈছোঁ। পিঠাগুড়িখিনি মোৰ মিলত পিছোৱা পিঠাগুড়ি হয়, মানে শুকান পিঠাগুড়িয়ে, কিন্তু মই এইখিনি ভাজি ল'ব লাগিব। মানে যদি আপোনালোকৰ ভাজা পিঠাগুড়ি থাকে নহয়, তেতিয়াহ'লে এই প্ৰচেছটো কৰিব নালাগে। আনটো ছাইডত মই এটা কেৰাহীত আধা লিটাৰ গাখীৰ গৰম কৰি ল'ম। গাখীৰটো মোৰ ৰুম টেম্পাৰেচাৰৰ গাখীৰ হয়, কিন্তু গাখীৰটো এটা বইল আহিবলৈ দিম আৰু গাখীৰটো বইল অহাৰ লগতে এবাৰ মিলাই দিম আৰু ল' ফ্লেমত এতিয়া মই গাখীৰখিনি অকণমান ডাঠ হ'বলৈ দিম। মোৰ গাখীৰখিনি যিহেতু গৰুৰ গাখীৰ হয়, যদি আপোনালোকৰ পেকেট গাখীৰ হয় তেতিয়াহ'লেতো বহুতেই কম সময়তে গাখীৰখিনি ডাঠ হৈ যাব। আৰু আনটো ছাইডত মই পিঠাগুড়িখিনিও ল' ফ্লেমতে ভাজি আছিলোঁ। ল' টু মিডিয়াম ফ্লেমত মই পিঠাগুড়ি ভাজি আছিলোঁ। পিঠাগুড়ি যেতিয়া ভাজিব সকলোৱে জানেই, সেইকাৰণে মই বহুত বেছিকৈ দেখুওৱা নাই পিঠাগুড়ি ভাজাটো, কিন্তু পিঠাগুড়িটোৰ পৰা এটা ধুনীয়া গোন্ধ আহি যায় বা কালাৰটো অকণমান সলনি হৈ যায়, মানে তেনেকুৱাতে জানিব যে আমাৰ পিঠাগুড়িটো ৰেডি হৈ গ'ল। ইয়াত মোৰ পিঠাগুড়িখিনি ৰেডি হৈ গ'ল। মই এতিয়া এইখিনি উলিয়াই পেলাই থৈ দিম, অলপ ঠাণ্ডা হ'বলৈ দিম। আৰু আনফালে গাখীৰখিনিও অকণমান ডাঠ হৈ গৈছে, বহুত বেছি ডাঠ হ'বও নালাগে। তেনেকুৱাতে মই ইয়াত চেনি এড কৰি দিছোঁ। চেনি মই যোনটো কাপেৰে 2 কাপ পিঠাগুড়ি লৈছিলোঁ, সেইটো কাপেৰে মই 1 কাপ চেনি লৈ লৈছোঁ। চেনি এড কৰি পেলাই এইখিনি ভালদৰে মিলাই ল'ম আৰু চেনিখিনি যেতিয়াই গলি যায় নহয়, তেনেকুৱাতে মই ইয়াত কুটি লোৱা ইলাচি এড কৰি দিছোঁ। যোনটো সেউজীয়া ইলাচিটো হয় নহয়, সেইটো মই কুটি লৈছিলোঁ। মই ইলাচি পাউডাৰ এড কৰা নাই, আপোনালোকে ইলাচি পাউডাৰো এড কৰিব পাৰে, বা যদি আপোনালোকে কেশৰৰ ফ্লেভাৰটো পচন্দ কৰে তেতিয়াহ'লে অকণমান কেশৰো এড কৰি দিব পাৰে। আৰু ইয়াত মই 2 চামুচ মালাই এড কৰিছোঁ। যোনটো গাখীৰৰ সৰ হয়, সৰটোকে আমি মালাই বুলি কওঁ, সেইটো এড কৰি দিছোঁ। সেই সৰটো আপোনালোকে যেতিয়া এড কৰিব নহয়, সেইটো ফ্ৰেছ ল'ব, মানে বহুত বেছি দিনৰ থৈ দিয়া গাখীৰৰ সৰটো নল'ব, সেইটোত অকণমান টেঙা ভাৱ আহে আৰু ভাল নহয়। গাখীৰৰ সৰ যদি নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াত 2 চামুচ মিল্ক পাউডাৰো এড কৰি দিব পাৰে বা 2 চামুচ ঘিউ এড কৰি দিব পাৰে, কিন্তু পৰাপক্ষত গাখীৰৰ সৰটোৱে এড কৰি দিব। এটা মাৱাৰ দৰে টেষ্ট আহে, বহুতে বেছি টেষ্টি হৈ যায়। আৰু এতিয়া মই গাখীৰৰ সৰটো এড কৰি পেলাই ভালদৰে মিলাই ল'ম আৰু মিলাই লোৱাৰ পিছত ইয়াত মই 1 কাপ ডেচিকেটেড নাৰিকল এড কৰি দিছোঁ। যোনটো শুকান নাৰিকলৰ পাউডাৰ হয় নহয়, সেইটো এড কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে কেঁচা নাৰিকলো এড কৰিব পাৰে, কিন্তু কেঁচা নাৰিকল যদি এড কৰে নহয়, বহুত বেছি দিনৰ কাৰণে এই মিঠাইটো ৰাখিব নোৱাৰিব। যদি আপোনালোকে কেঁচা নাৰিকল এড কৰিম বুলি ভাবিছে, তেতিয়াহ'লে নাৰিকলখিনি প্ৰথমতে ৰুকি পেলাই অকণমান ভাজি লৈ পেলাই তেতিয়াও এড কৰিব পাৰে, বা ইয়াত আপোনালোকে ড্ৰাই ফ্ৰুটছৰ পাউডাৰটোও এড কৰিব পাৰে। ডেচিকেটেড নাৰিকল এড কৰি পেলাই মই এইখিনি ভালদৰে মিলাই ল'ম আৰু অকণমান ডাঠ হ'বলৈ দিম। মানে 3-4 মিনিটৰ কাৰণে ল' টু মিডিয়াম ফ্লেমত মই এইখিনি মিলাই থাকিম আৰু 3-4 মিনিটৰ পিছত মই ইয়াত ৰেডি কৰি থোৱা পিঠাগুড়িখিনি, যোনখিনি মই পিঠাগুড়ি ভাজি থৈছিলোঁ, সেই পিঠাগুড়িখিনি এড কৰি দিম। পিঠাগুড়ি এড কৰি পেলাই একেৰাহে লৰাই থাকিব লাগিব, নহ'লে পিঠাগুড়িখিনি গোটা গুটিও বান্ধি যাব পাৰে। বহুত কম সময়তে পিঠাগুড়িখিনি গাখীৰখিনি শুহি লয়, মানে 1 মিনিট সময় নালাগে, 30-40 ছেকেণ্ড মানতে আমাৰ এই প্ৰচেছটো ৰেডি হৈ যায়। ইয়াত মই অকণমান ড্ৰাই নিচিনা দেখিলোঁ, সেইকাৰণে মই 1 চামুচ ঘিউ এড কৰি দিলোঁ। আৰু ঘিউ এড কৰি পেলাই মই এতিয়া ভালদৰে মিলাই ল'ম। ঘিউটো এড কৰি দিয়াৰ লগতে এইটো অকণমান চিকনা হৈ যায়। আৰু এটা কথা ধ্যান ৰাখিব যে যেতিয়া পিঠাগুড়িখিনি মানে গাখীৰত এড কৰিব নহয়, তেতিয়া একেৰাহে লৰাই থাকিব আৰু গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব। ল' ফ্লেমত এইখিনি একেৰাহে লৰাই থাকিব আৰু যেতিয়া ডোৰ দৰে ৰেডি হৈ যাব নহয়, তেনেকুৱাতে গেছৰ ফ্লেমটো অফ কৰি দিব। আৰু ঘিউ এড কৰাৰ পিছত পিঠাগুড়িখিনি মই ভালদৰে মিলাই ল'লোঁ আৰু ঘিউ এড কৰি দিলে পিঠাগুড়িখিনি চিকনা হৈ যায় আৰু ইয়াৰ ফ্লেভাৰটোও ভাল আহে। এতিয়া মই এখন ঘিৰে গ্ৰীছ কৰি থোৱা প্লেটত মই পিঠাগুড়িখিনি ট্ৰান্সফাৰ কৰি ল'ম। ইয়াত আপোনালোকে ঘি দি পেলাইও গ্ৰীছ কৰিব পাৰে বা অইল দি পেলাইও গ্ৰীছ কৰিব পাৰে, কিন্তু সৰিয়হৰ তেলটো নিদিব। এতিয়া মই ভালদৰে প্লেটখনত গোটেই পিঠাগুড়িখিনি ছেট কৰি ল'ম, যেনেদৰে আমি বৰফিৰ কাৰণে ছেট কৰোঁ। কিন্তু মই বৰফি বনাইছোঁ, আপোনালোকে ইয়াৰ পৰা লাড়ুও বনাই ল'ব পাৰে, বহুতেই বেছি টেষ্টি হয়। এইটো আপোনালোকে লাড়ুও বনাব পাৰে, বৰফিও বনাব পাৰে, যিয়েই নবনাওক, খাবলৈ টেষ্টটো একেই থাকিব। শ্বেপটোৰ লগতনো কি আছে, শ্বেপটো নিজৰ ইচ্ছা অনুসৰি দিব পাৰে। এতিয়া মই এইখিনি 5 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিলোঁ। মই ফ্ৰিজত থোৱা নাই, বাহিৰতে থৈ দিছিলোঁ। 5 মিনিটৰ পিছত ইয়াত মই চান্দিৰ বৰফ লগাই দিম, দেখিবলৈ ভাল লগাৰ কাৰণে। আপোনালোকৰ তাত যদি থাকে তেতিয়াহ'লে লগাই দিব, নহ'লে ড্ৰাই ফ্ৰুটছো দি পেলাইও আপোনালোকে এইটো ডেক'ৰেট কৰি দিব পাৰে, বা একো নিদিলেও ভাল লাগে। যদি আপোনালোকৰ তাত নাৰিকল থাকে, ডেচিকেটেড নাৰিকলটো থাকে, সেই নাৰিকলটো অকণমানকৈ ছটিয়াই দিলে তেতিয়াও ভাল লাগে। এতিয়া মই এইটো পিচেছত কাটি ল'ম। ইয়াৰ পিচটো নিজৰ হিচাপ অনুসৰি সৰু ডাঙৰ কৰিব পাৰে। মই আজি একেবাৰে চিম্পুল বৰফি শ্বেপত কাটিছোঁ। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ।
পিঠাগুড়িৰ এই মিঠাইটো বনাবলৈ মোক খালি 15 মিনিট সময় লাগিছিলে। এইটো বহুত বেছি সময় মানে ঘণ্টা ঘণ্টা ধৰি ছেট হ'বলৈ দিব লাগিব বুলি কোনো কথা নাই। আৰু কাটোতে আপোনালোকে দেখিছেই কিমান কোমল হৈছে, আৰু মই এটা পিচ দেখাইও দিছোঁ, বহুতেই বেছি টেষ্টি হয়। তলত লাগি ধৰিছে বুলিও কোনো কথা নাই, কিমান ধুনীয়াকৈ পিচবিলাক ওলাই গৈছে আপোনালোকে দেখিছে, বহুতেই বেছি টেষ্টি হয়। এই বৰফিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব। আৰু যদি ঘৰলৈ কোনোবা আলহী আহে নহয়, আলহীক আপোনালোকে বহুৱাই পেলাই চাহ দিয়ে মানে এই মিঠাইটো বনাই ৰেডি কৰিব পাৰিব, বহুতেই বেছি টেষ্টি হয়। আৰু তেওঁলোকে খাই গমেই নাপাব এইটো যে আপুনি পিঠাগুড়ি দি বনাইছে। আৰু যদি আপোনালোকৰ পিঠাগুড়িখিনি ঘৰত ভাজি থোৱা থাকে তেতিয়াহ'লেতো আৰুৱে কথা নাই, আৰু বহুত সোনকালে হৈ যাব। মই যিহেতু পিঠাগুড়িখিনিও ভাজিব লগা হৈছিলে, কিন্তু তাৰ কাৰণে মোৰ পিঠাগুড়িটো ভাজোঁতেও 5 মিনিটমান সময় লাগি গৈছিলে, সেইকাৰণে মোক 15 মিনিট লাগিছে। কিন্তু আপোনালোকৰ 15 মিনিটো সময় নালাগিব যদি পিঠাগুড়িটো ভাজা থাকে। এবাৰ জৰুৰ ট্ৰাই কৰি চাব।